অ মানুহখিনি কোন ফলে যাব আবেগী কয় কোনোবা ডিসিশন লব বিচাৰিছে কিবাৰ পেছাদি কৰিব বিচাৰিছে আৰু যে আমি কংগ্ৰেজীকৰণ হ'বলৈ ভাল হয় কোনোবাই কৈছে না আমি বিজেপিকৰণ হ'ব লাগে কিন্তু আমি হেকটিয়া কাৰ্যকমনিকাখিনিৰ কথা ৰাইজক ল'ব বিচাৰিছোঁ ইয়াৰ জৰিয়তে ৰাইজে সিদ্ধান্ত লওক যে আগন্তুক নিৰ্বাচনৰ কাৰ লগত থাকিলে আমাৰ কামখিনি আদায় কৰিব পৰা যাব কাৰণ আমাৰ যিকেইটা আধৰুৱা দাবী আছে সেইকেইটা হৈছে যে আহোম যুগৰ পৌৰাণিক কীৰ্তিচিহ্নখিনি সংৰক্ষণ সৌন্দৰ্যবৰ্ধন বেদখলমুক্ত আৰু পৰ্যটনস্থলীলৈ ৰূপান্তৰ কৰা এইটো আমাৰ কাম বাকী আছে যিটো দলৰ যিটো দল বা যি প্ৰাৰ্থীৰ জৰিয়তে আমাক এই ব্যৱস্থাটো এটা আশ্বস্ত হ'ব পৰাকৈ ক'ব পাৰিব বা আমাক তেওঁলোকে স্পষ্টীকৰণ দিব পাৰিব তেওঁলোকৰ ধৰণৰ আমি দল বা প্ৰাৰ্থীৰ কাৰণে আমি বিবেচনা নিশ্চয় কৰিম চাউলুং চুকাফা এখন বিশ্ববিদ্যালয় আমি তিনিচুকীয়া জিলাত বিচাৰিছোঁ কাৰণ তিনিচুকীয়া বাটকাই হৈ চাউলুং চুকাফা আয়োগ যেতিয়া আহিছিল গতিকে তিনিচুকীয়া জিলাত আজিলৈকে কোনো ধৰণৰ আয়োগ হোৱা নাই গতিকে চাউলুং চুকাফাৰ নামত এখন বিশ্ববিদ্যালয়ৰ প্ৰয়োজনীয়তা আছে এই কথাটো আমি কৈ আছোঁ যে বিশ্ববিদ্যালয়খন লাগে আৰু আহোমৰ স্বায়ত্তশাসন যে কোনটো দলৰ চৰকাৰে বা কোনটো দলে আমাক স্বায়ত্তশাসন ব্যৱস্থা কৰিব আৰু কোনটো দলে আমাক জনজাতিকৰণৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব এই কথাকেইটা কোনটো দলৰ পৰা আমাক স্পষ্টীকৰণ দিব এই কথাটো আমাক যিটো দলৰ পৰা কৰিব সেই বিষয়টোক আমি আমাৰ ৰাইজক আমি তেওঁলোকক বিবেচনা কৰিবৰ কাৰণে আহ্বান কৰিম আমি এইটো নকওঁ যে আমুকক ভোট দিয়ক আমি এইটো নকওঁ যে আমুকক বিৰোধিতা কৰক কিন্তু বিবেচনা ৰাইজে কৰিব লাগিব এখনে কৰিব লাগিব যে আহোমলৈ নহ'ব আমি বহুত আহোমৰ আমাৰ মন্ত্ৰী এম এল এ বিধায়ক পালোঁ দেখিলোঁ যে তেওঁলোকে অকল মেডাম ফি দিনাহে অকল আহোম হয় আমাক চুকাফা দিৱসৰ দিনা হোৱা আহোমটো নালাগে আহোম এনেকুৱা লাগে এই আহোমৰ বিষয়ে স্পষ্ট ধাৰণা থাকিব লাগিব আহোমৰ সংগ্ৰামী সত্তাটোৰ বিষয়ে আজি মেক্সিমাম আহোমৰ জনপ্ৰতিনিধি যিসকল আছে তেওঁলোকে কিন্তু উপাধি নামৰ অকল আহোম হৈ আছে আমাৰ সংগ্ৰামী সত্তাটোৰ বিষয়ে তেওঁলোকৰ কোনো ধৰণৰ সামগ্ৰিক জ্ঞানখিনি নথকাৰ কাৰণে আমাৰ অসুবিধা হৈছে যাৰ কাৰণে তেওঁলোকে ডিছপুটে হওক বা দিল্লীতে যিটো গৰ্জন হ'ব লাগে গৰ্জন হোৱা নাই আহোমৰ এটা হৈছে অসমীয়ালৈ অসমীয়া অস্তিত্বলৈ গৰ্জন হ'ব পাৰে অসমীয়ালৈ গৰ্জন সমান্ত সোণোৱালো হৈছিল আহোমলৈ গৰ্জন আগতে কংগ্ৰেছতো বহুত বহুত নেতাও হৈছিল আজি গৌৰৱ গগৈ হৈছে বিভিন্নজন হৈছে আজি তাৰিখত আমাৰ বৈশ্য তেওঁ এটা সময়ত আছিলে তেওঁলোকে বি এন বৈশ্য গতিকে গৰ্জন হৈছে কিন্তু গৰ্জনটো আমাক লাগে যে আমাৰ জনগোষ্ঠীটোৰ কাৰণে আজি স্ব জনগোষ্ঠী জনজাতিকৰণৰ কাৰণে কোনটো নেতাৰ স্পষ্ট ধাৰণা আছে গতিকে এই কথাবিলাক আমি ক'ব বিচাৰিছোঁ গতিকে আমি দলবিলাকলৈ আহ্বান কৰিছোঁ তেওঁলোকে আমাক অহা 16 তাৰিখৰ ভিতৰত তেওঁলোকৰ স্থিতি স্পষ্ট কৰক আৰু স্থিতি স্পষ্ট এইকাৰণে কৰিবলৈ কৈছোঁ নহ'লে আমি আমাৰ ব্যৱস্থাটো লওঁ আৰু আমাৰ ব্যৱস্থাটো এটা সুস্পষ্ট যিখন যিটো দলৰ নেতৃত্বত বা যিবিলাক ব্যক্তিৰ নেতৃত্বত আমি সুৰক্ষিত অনুভৱ কৰিম সেইসকলৰ লগতে আমি যাম আমাৰ কাৰণে আহোম ডাঙৰ কথা নহয় আমাৰ কাৰণে কোনোবা অন্য কাষ্ট কমিটি ডাঙৰ কথা নহয় সি দাগে হ'লে হাই কাষ্ট ল' কাষ্ট জনজাতি হ'ব পাৰে অন্য জনগোষ্ঠী হ'ব পাৰে নেতৃত্ব হ'ব পাৰে সেইটো ডাঙৰ কথা নহয় আমাৰ কাৰণে চুইটেবল হ'ব লাগিব যদি নন আহোম মানুহেও আমাৰ কাৰণে যদি আজি তাক আমাৰ কামখিনি আদায় আমাক কৰি দিয়ে আমাৰ যিটো জনজাতিকৰণৰ ব্যৱস্থাটো কৰি দিয়ে স্বায়ত্তখন ব্যৱস্থা কৰি দিয়ে চালুং চুকাফাৰ বিশ্ববিদ্যালয় কৰি দিয়ে আমাক যদি আমাৰ পৌৰাণিক কীৰ্তিচিহ্ন সংৰক্ষণৰ সৌন্দৰ্যবৰ্ধনৰ ব্যৱস্থাখিনি কৰি দিয়ে লগতে আমাৰ অৰ্থনৈতিকভাৱে আগবাঢ়ি যাবৰ কাৰণে আগবঢ়াই নিয়ে এই কামখিনি যিটো দলৰ বা যিটো দলে আমাক ব্যৱস্থা কৰিব আমাক প্ৰাৰ্থী কৰা নাই প্ৰাৰ্থী একো কৰিব নাই দলৰ নীতি আদৰ্শৰ মতে কামখিনি হ'ব গতিকে বিগতৰ এনালাইচিছ আৰু বৰ্তমানৰ এনালাইচিছ কথা আমি ভাবোঁ যে বৰ্তমান হিমন্ত বিশ্ব শৰ্মা চৰকাৰ চলি আছে অসমত দিল্লীত নৰেন্দ্ৰ মোদী চৰকাৰ চলি আছে আমাক এনেকুৱা এখন চৰকাৰ আমাক আমি অনুভৱ কৰোঁ যে এখন স্থায়ী চৰকাৰ ওলমা বা ওলমা চৰকাৰ নহয় দুদিনত ভাগি যোৱা এনেকুৱা নালাগে স্থায়ী চৰকাৰ লাগে যাৰ জৰিয়তে এটা সুস্থি সিদ্ধান্ত ল'ব পাৰে যাতে ওলমি থাকি যাতে আমাৰ বিষয়বিলাক ওলমাই ৰাখি বা অসমত বা ভাৰতবৰ্ষৰ জনসাধাৰণৰ ব্যৱস্থাবিলাক ওলমাই ৰখা আমাক চৰকাৰ নালাগে গতিকে আমি সদৌ অসম আহোমৰ পৰা আমাৰ স্পষ্ট কথা 130 বছৰ এটা অনুষ্ঠানৰ স্পষ্ট কথা যে অসমখনক অসমৰ ৰাইজক আমি আহ্বান কৰিছোঁ আহোম জনগোষ্ঠীৰ ৰাইজক আহ্বান কৰিছোঁ আহোমে হওক বা নন আহোমে হওক কথাটো ডাঙৰ কথা নাহোম বুলি চেন্তি ফালি পেনে ভোটটো দিলেই নহ'ব সেইজন আহোমৰ কাৰণে কি কাম কৰিছে তেওঁ ইতিহাসটো উলিয়াই লওক তেওঁ সামাজিক দায়িত্ব জীৱনৰ পৰা বৰ্তমান ৰাজনৈতিক জীৱনলৈকে এইটো চাব লাগিব গতিকে ভাল বেয়া থাকিব পাৰে কিন্তু বেয়া গুণটো আমি খুচুৱাই থকাকৈ ভাল গুণো চাব লাগিব কোনজন ব্যক্তিৰ দ্বাৰা কোনটো দলৰ দ্বাৰা আমি গ'লে আমি জাতিটো আগবঢ়াই নিব পাৰিম।